হয় শি নমস্কাৰ বন্ধু বান্ধৱীসকল ডেট একাডেমি চেনেলটোত আপোনালোকক স্বাগতম জনাইছোঁ এটি ব্ৰিক ব্ৰেকিং নিউজ কাইলৈ ৰাতিপুৱা ছয় বজাত অসম ডেটৰ দুহেজাৰ ঊনৈছ দহ নৱেম্বৰত অনুষ্ঠিত হৈ যোৱা পেপাৰ অন পেপাৰটো এম এ আৰু এল পিৰ ফলাফলসমূহ ঘোষণা কৰা হ'ব ইতিমধ্যে শিক্ষামন্ত্ৰী অসমৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই তেওঁৰ ফেচবুক পে ফেচবুক পেজত এই কথাটো জনাইছে যে অফিচিয়েল পেজ ডাব্লিউ ডাব্লিউ ডট এছ এছ চি ডট গভ এন আই চি ডট ইনত আপোনালোকে যেই ছয়টা বজাত চাব পাৰে ছয়টা বজাত আপলোড কৰা হ'ব গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ লৈ আহিছোঁ যে অহাকালি অসম ডেট দুহেজাৰ ঊনৈছৰ দহ দহ নৱেম্বৰত অনুষ্ঠিত হৈ যোৱা অসম ডেটৰ ফলাফলসমূহ ঘোষণা কৰা হ'ব আৰু তেওঁ ফেচবুক পেজত এটি সংখ্যা আগবঢ়াইছে কোনে কিমানে এপিআাৰ হৈছিল কোনে কিমান পাছ কৰিলে মই আপোনালোকক দিছোঁ যে পেপাৰ ওৱানত তাৰমানে এপিআাৰ হৈছিল দুই লাখ ওঠৰ হাজাৰ এশ চৌষষ্ঠিজনে আৰু পাছ কৰিছে ওঠৰ হাজাৰ নশ ছয়জনে মানে পেপাৰ ওৱান মানে হ'ল এল পিত আৰু এম ইত এপ্লাই কৰিছিল মানে অৱতীৰ্ণ হৈছিল এক লাখ আঠাৱন্ন হাজাৰ ছয়শ পঞ্চল্লিছজন আৰু উত্তীৰ্ণ হৈছে মাথো পোন্ধৰ হাজাৰ তিনিশ চাৰিজন তো বন্ধু বান্ধৱীসকল কাইলৈ আপোনালোকে মোবাইলটো ৰেডি দেখক ৰাতিপুৱা ছয় বজাত অসম টেটৰ দহ নৱেম্বৰত অনুষ্ঠিত হৈ যোৱা দুহেজাৰ ঊনৈছৰ ফলাফলসমূহ ঘোষণা কৰা হ'ব আপোনালোকে ছয় বজাত ডাব্লিউ ডাব্লিউ ডট এছ চি ডট যিটো সৰ্বশাৰ অফিচিয়েল ৱেবছাইট তাত গৈ কিনে আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাই ল'ব পাৰে তো ইতিমধ্যে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰে তেওঁলোকৰ তেওঁৰ অফিচিয়েল যিটো ফেচবুক পেজ আছে তাত এইখিনি কথা জনাইছে তো বন্ধু বান্ধৱীসকল আপোনাৰ পৰা কৈ দিছোঁ যে পেপাৰ ওৱানত মা মাথো পাছ কৰিছে ওঠৰ হাজাৰ নশ ছয় এজনে আৰু পেপাৰ টুত মানে এল এম ইত পাছ কৰিছে পোন্ধৰ হাজাৰ তিনিশ চাৰিজনে ত' বন্ধু বান্ধৱীসকল যিসকল আপোনালোকৰ শুভেচ্ছা থাকিল আপোনালোকে কালি ৰিজাল্টটো চাই ল'ব তো আজিৰ কাৰণে ইমানে ধন্যবাদ खेत भी जा